आप देख रहे हैं ब्रेकिंग न्यूज, जनता की हर आवाज, प्राइम टाइम न्यूज, सच्चा जनता की हर आवाज आप तक पहुंचाएगी हर खबर। IBN 24 न्यूज झारखंड। मयूराबाड़ीत संघटित হৈছে एक आजब घटना। বিয়াৰ প্ৰলোভনেৰে এগৰাকী বিধৱাক কৰিলে অন্তঃসত্ত্বা এগৰাকী যুৱকে। মৰিগাঁও জিলাৰ ময়ূৰাবাৰীৰ তাতিকটা গাঁৱৰ নগৰীয়া বস্তিৰ এজন বিবাহিত যুৱকে এগৰাকী বিধৱা মহিলাক বিয়াৰ প্ৰলোভনেৰে 3 মাহৰ অন্তঃসত্ত্বা কৰি এৰি থৈ যোৱাৰ ঘটনাই অঞ্চলটোত তীব্র চাঞ্চল্যর সৃষ্টি করেছে। স্বামীর মৃত্যুর পাছত বিধবা মহিলাগুলিয়ে এটি 5 বছরীয় কন্যা শিশু ময়ূরাবাড়ীত ভাড়া রুম লই হোটেলত কাম বন করে জীবিকা নির্বাহ করেছিল। ময়ূরাবাড়ীর তাঁতিকটা গাঁৱৰ বিবাহিত মাহবুব ইসলাম নামৰ লম্পট যুবকজনে মহিলাগুলিক বিবাহের প্রলোভন দি তামিলনাডুলৈ কাম কৰিবলৈ লৈ গৈছিল। তামিলনাডুত থকার সময়তে মহিলাগুলি 3 মাহৰ অন্তঃসত্ত্বা হয়। মহিলাগুলিয়ে যুবকজনক বিয়াৰ বাবে হেঁচা প্ৰদান কৰাত যুৱকজনে ময়ূৰাবাৰীত বিয়া কৰাব বুলি আশ্বাস প্ৰদান কৰে। অৱশেষত ময়ূৰাবাৰীত আহি মহিলাগৰাকীক জোৰ জুলুমভাৱে ময়ূৰাবাৰী চিকিৎসালয়ত অবৈধভাৱে গৰ্ভপাত কৰাই মাহবুল ইছলামৰ পৰিয়ালে। মহিলাগৰাকীক গৰ্ভপাত কৰোৱাৰ পাছত মাহবুলে কোনো চিকিৎসা প্ৰদান নকৰি বিভিন্ন দাবী ধমকি দি থাকে। উপায়হীন হৈ মহিলাগৰাকীয়ে এই সন্দৰ্ভত ময়ূৰাবাৰী থানাত এখন এজাহাৰ দাখিল কৰিছে। ছোৱালী আছিল, তাৰপিছত মোৰ হাজবেণ্ডটো 4 বছৰ আগত মৰিছে। তাৰপিছত মই ময়ূৰাবাৰী ভাড়া ৰুমত থাকোঁ। তাৰপিছত এটা ল'ৰা মোক কৈছে ভাল পাব, 2 বছৰ ভাল পাইছে। তাৰপিছত কি নাম ল'ৰাৰ নাম কি? ল'ৰাটোৰ নাম হৈছে মাহবুব ইছলাম। তাৰপিছত মোক লৈ গৈছে চেন্নাই। চেন্নাইৰ পিছত 6 মাহ 7 মাহ হৈছোঁ। তাৰপিছত তাৰ বাচ্চা প্ৰেগনেণ্ট, মই 3 মাহৰ প্ৰেগনেণ্ট। তাৰপিছত ময়ূৰাবাৰী লৈ আহিছে। লৈ আহি ময়ূৰাবাৰী মেডিকেলত শামিমা বাইদেউৰ ওচৰত আহিলে প্ৰেগনেণ্টটো ৱাছ কৰিছে। তাৰপিছত তাৰ মা, তাৰ কাকি, তাৰ বাবা, তাৰ কাকা আনি পিছত মোক ৱাছ কৰাইছে। তাৰপিছত মই দুখীয়া মানুহ, মোৰ এটা ল'ৰা ছোৱালী আছে, মই কি কৰি খাম? তাৰপিছত হোটেলত মই কাম কৰি খাওঁ। তাৰপিছত পিছত আমাক বিয়া পাতিব, বিয়া নাপাতি মই ৰাস্তা ৰাস্তা ঘূৰিম, কি কৰিম? আপোনালোকৰ বিচাৰ, মই বিচাৰ চাওঁ আমি কি কৰিম। থানাত কেছ কৰিছোঁ, তাৰপিছত অফিচাৰক একশ্যন নিয়লৈ কি কৰিম মই? আমি ইয়াত মাহবুব ইছলাম দেৱ মই ভাল পাওঁ কৈছে, বিয়া পাতিব, আমাৰ এটা ছোৱালী আছে। তাৰপিছত কৈছে আমাৰ বিয়া পাতিব। आप देख रहे थे ब्रेकिंग न्यूज, प्राइम टाइम सच और जनता की हर आवाज। आप देखते रहिए IBN 24 न्यूज झारखंड। हर खबर से अपडेट रहने के लिए हमारे YouTube चैनल को लाइक, कमेंट, शेयर कीजिए।